নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ চাকৰি হৈ নতুনকৈ পোষ্ট খালী হৈছে, ট্ৰেজাৰী অফিচত খালী হৈছে পোষ্ট। তো তাৰ কাৰণে আপোনালোকৰ পৰা আবেদন বিচৰা হৈছে। ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব যদি কোৱালিফিকেশ্যন মিলে। তো কেনেকুৱা ধৰণৰ পোষ্ট আছে, কিমান কোৱালিফিকেশ্যন লাগিব সকলোখিনি জনাই দিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। তো এডভাৰ্টাইজমেণ্টটো আহিছে আপোনালোকৰ ডেপুটি কমিশ্যনাৰ শোণিতপুৰ অৰ্থাৎ DC অফিচৰ ফালৰ পৰা আহিছে। লাষ্ট ডেট হৈছে 20 মাৰ্চ। তো তাৰ কাৰণে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব পাৰিব, অফলাইন যোগেদিও ছাবমিট কৰিব পাৰিব ডকুমেণ্টছবিলাক। পোষ্টটোৰ নাম হৈছে আপোনালোকৰ জুনিয়ৰ একাউণ্ট এছিষ্টেণ্ট গ্ৰেড 3। টোটেল পোষ্ট আছে 7টা, আনৰিজাৰ্ভৰ কাৰণে 3টা ৰাখিছে, OBC MOBC কাৰণে 2টা, আৰু SC কাৰণে নাই, ST PP কাৰণে 1টা ৰাখিছে, ST SO কাৰণে 1টা, PWD প্ৰাৰ্থীসকলৰ কাৰণে পোষ্ট ৰখা নাই। তো তাৰ কাৰণে চালাৰী দিছে 14,000 টকাৰ পৰা 49,000 টকা, গ্ৰেড পে দিছে 7,400 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন, আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীম, আৰ্টছ, ছায়েন্স, কমাৰ্চ, যিহতে হওক আপোনালোকে বেচেলৰ ডিগ্ৰী কৰিব লাগিব। লগতে আপোনালোকৰ কম্পিউটাৰৰ ভিতৰত যিখিনি থাকে, আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট ভিতৰত সেইখিনি থাকিব লাগিব আৰু ভালদৰে জানিব লাগিব নলেজ। তো তাৰমানে ক'বলৈ গ'লে আপোনালোকৰ এখন ছমহীয়া চাৰ্টিফিকেট লাগিব, অৰ্থাৎ আপোনালোকৰ বেচেলৰ ডিগ্ৰী থাকিব লাগিব আৰু 6 মাহৰ যদি চাৰ্টিফিকেটখন আছে কম্পিউটাৰ, তেতিয়াহ'লে আপোনালোকে পোষ্টত এপ্লাই কৰিব পাৰিব। এজ তথা বয়সটো হ'ল 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। ST SC আৰু OBC MOBC সকলৰ কাৰণে 5 বছৰ আৰু 3 বছৰ ৰেহাই আছে। ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ ৰিটাৰ্ণ হ'ব 300 মাৰ্কছ হ'ব। তাৰ কাৰণে আপোনালোকৰ পিছত লিষ্ট মাৰিব যেতিয়া হ'ব তেওঁলোকৰ এক্সামবিলাক। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যিটো DC শোণিতপুৰ ট্ৰেজাৰী.com এই ৱেবছাইটটো গৈ পিনি আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব পাৰিব যদি আপোনালোকৰ ডিগ্ৰী আৰু কম্পিউটাৰ চাৰ্টিফিকেট আছে। তো আপোনালোকক মই ভিডিঅ' ডিছক্ৰিপশ্যনৰ এডভাৰ্টাইজমেণ্টৰ লিংকটো দি দিম আৰু মই এপ্লাই কৰা লিংকটো দি দিম, আপোনালোকে ইজিলি গৈ পিনি এপ্লাই কৰি ল'ব পাৰিব। তাৰ কাৰণে আপোনালোকে ছাবমিট কৰিব লাগিব SSLC এডমিট কাৰ্ড, পাছ চাৰ্টিফিকেট, এইবিলাক আপোনালোকে ভালদৰে ফিল আপ কৰি দিব লাগিব। আৰু যদি আপোনালোকে অফলাইন যোগেদি এপ্লাই কৰিব বিচাৰে, যদি আপোনালোকে ওচৰ হয়, তেতিয়াহ'লে আপোনালোকে এই ডকুমেণ্টবিলাক, ইয়াত যিবিলাক ডকুমেণ্ট দিছে সেইবিলাক এড্ৰেছটোত পঠাই দিব। এড্ৰেছটো হৈছে ডেপুটি কমিশনাৰ ট্ৰেজাৰী এষ্টাব্লিছমেণ্ট, শোণিতপুৰ, তেজপুৰ, PO তেজপুৰ, পিন 7840001, ডিষ্ট্ৰিক্ট শোণিতপুৰ, আছাম। তো আপোনালোকে যদি ওচৰ হয় তেতিয়া পঠাই দিব পাৰিব এড্ৰেছটোত, যদি আঁতৰ হয় তেতিয়াহ'লে আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব পাৰিব। আৰু অনলাইনৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট 10 এপ্ৰিললৈকে দি দিছে। তো ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আপোনালোকৰ কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ তলত আপোনালোকে সুধিব পাৰিব কমেণ্ট কৰি। আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে গ্ৰেজুৱেট পাছ কৰা, তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি চাইডত বেল আইকন দবাই ৰাখিব, তেতিয়া যিকোনো ধৰণৰ খবৰ আপোনালোকে লগালগ পাই থাকিব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।